সকলোকে পোৱাৰ সম্ভাৱনাই আৰম্ভ কৰি লৈছোঁ একৈছ নৱেম্বৰ বৃহস্পতিবাৰ ৰাখিফল নমস্কাৰ মই স্তনজাৰ অপূৰ্বজনক দত্ত বন্ধুসকল ৰাখিফল মূল ভিতৰলৈ যোৱাৰ আগত পঞ্চাং অনুসৰি আজিৰ দিনটো কিছু তথ্য আপোনালোকক জনাব বিচাৰিছোঁ আজি হ'ল একৈছ নৱেম্বৰ বৃহস্পতিবাৰ অসমীয়া লেখেৰে চৈধ্যশ একত্ৰিছ ভাস্কৰ আজি আঘোণ মাহৰ পাঁচদিন আজি সূৰ্যোদয় পুৱা পাঁচ বাজি পঞ্চাছ মিনিট একৈছ ছেকেণ্ডত আৰু সূৰ্যাস্ত হ'ব সন্ধিয়া চাৰি বাজি ঊনত্ৰিছ মিনিট ছয় ছেকেণ্ডত আজি তিথি হ'ল কৃষ্ণা ষষ্ঠী তিথি নক্ষত্ৰ পুষ্ নক্ষত্ৰ যোগ শুক্ৰ আৰু কৰণ হল কৰণ আজি যদি কিন্তু শিশুৰ জন্ম হয় তেওঁৰ ৰাখি হ'ব কৰ্কট ৰাখি বিপ্লৱ দেৱগণ হব অষ্টত মতে চন্দ্ৰৰ দশা লাভ কৰিব বিংশুত মতে শনিৰ দশা লাভ কৰিব আৰু আদ্ৰিত হলে আজি হব সাদিনীয়া কান্তাযুগ আনহাতে আজি মৰণত কোনো দোষ নাই বন্ধুসকল এতিয়া আহিছো ৰাখি ফলৰ মূল অংশলৈ বাৰটা ৰাখি আছে কোনকেইটা ৰাখি কেনে যাব তাকে জনাম গতিকে ভিডিঅ'টো আপুনি শেষতকৈ চাব আৰু পাৰিলে ফেচবুক পেজত আমাৰ ভিডিঅ' যদি প্ৰথমবাৰ কাৰণে চাইছে তেনেহ'লে ফ'ল' কৰি ৰাখিব আৰু ইউটিউবত যদি চাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাকত থকা বেল একতো প্ৰেছ কৰিবলৈ নাপাহৰিব প্ৰথমে জনাব বিচাৰিছোঁ মেঘ ৰাখিৰ বিষয়ে যদি আপোনাৰ মেঘ ৰাখি হয় তেনেহ'লে দিনটো আজি বৰ এটা পজিটিভ নাথাকে অৰ্থাৎ মধ্যমীয়াভাৱেই যাব আজি খৰচৰ মাত্ৰা কিছু পৰিমাণে পূৰ্বৰ দিনতকৈ বাঢ়িব বন্ধুৰ পৰা আপুনি সহায়ৰ হাত আজি পাব অৱশ্যে স্বাস্থ্যৰ ক্ষেত্ৰত বৰ এটা পজিটিভ নাথাকে যদি আপোনাৰ বিষ ৰাখি হয় তেনেহলে আপোনাৰ আজিৰ দিনটো মানসিক অন্ত অন্ততন্তত আপুনি ভুগিব আপোনাৰ মনৰ অস্থিৰতা আজি বৃদ্ধি পাব প্ৰেম প্ৰীৰিতো বৰ এটা আপোনাৰ আশাব্যঞ্জক নহব প্ৰতিপত্নীৰ মাজত আপোনাৰ সমস্যা দেখা যোৱা গৈছে আত্মবিশ্বাস কমিব বিদ্যাৰ্থীসকলৰ কাৰণেও বৰ এটা পজিটিভ নহয় আপোনাৰ কামবোৰ আজি ধীৰে ধীৰে হ'ব অৰ্থাৎ ধীৰ স্থিৰ হ'ব সহযোগীৰ পৰা সহায় আশা আজি নকৰাই ভাল আজি স্বাস্থ্যৰ ক্ষেত্ৰত আপোনাৰ বৰ এটা পজিটিভ নাথাকে গতিকে সেই ক্ষেত্ৰত আপুনি সাৱধান হোৱাটো দৰকাৰ এই বিষয়ে মিথুন ৰাখিলৈ যদি আপোনাৰ মিথুন ৰাখি হয় তেনেহ'লে আজিৰ দিনটো আপোনাৰ কাৰণে ভাল দিন আজি বিদ্যাৰ্থীসকলৰ কাৰণে ভাল দিন আপোনাৰ মনত আজি আনন্দ বাঢ়িব ব্যৱসায়ৰ উন্নতি হ'ব যিকোনো সৰু সৰু প্ৰচেষ্টাতে আপোনাৰ কামবোৰ হৈ উঠিব আজি আপোনাৰ ক্ষেত্ৰত নতুন দিন অৰ্থাৎ জীৱনৰ যিকোনো ক্ষেত্ৰত আজি সফল প্ৰাপ্তিৰ দিন গতিকে আজিৰ দিনটোত কৰা কামবিলাকে আপোনাক ভাল ৰিজাল্ট দিব স্বাস্থ্যৰ ক্ষেত্ৰতো উন্নত হ'ব আৰু জ্যেষ্ঠজনৰ পৰা আপুনি সহায় পাব আজি আপোনাৰ কাৰণে ভাল দিন যদি আপোনাৰ কৰ্কট ৰাখি হয় আৰু আপুনি যদি কৰি আছে বা অৰ্থাৎ আপোনাৰ বিবাহৰ ভাবিছে তেনেহলে আপোনাৰ কাৰণে যথেষ্ট ভাল দিন পূৰ্বতে হৈ থকা সমস্যাবিলাক আপোনাৰ দূৰ হব অৰ্থাৎ প্ৰেম পীড়িত থকা বাধাবিলাক আপোনাৰ দূৰ হব স্বাস্থ্যৰ ক্ষেত্ৰত উন্নত হব কৰ্মক্ষেত্ৰত আপোনাৰ উন্নতিৰ যুগ সৃষ্টি হয় আজি আপোনাৰ ক্ষেত্ৰত আত্মবিশ্বাস বাঢ়িব জ্যেষ্ঠজনৰ পৰামৰ্শ ভিত্তিত আপুনি কাম কৰিলে সফল হোৱাৰ যুগ থাকে আৰ্থিক স্থিতি আপোনাৰ কাৰণে ইয়াৰ ভিতৰত আহিছো সিংহ ৰাখিলৈ আৰু সিংহ ৰাখিৰ ব্যক্তিসকলৰ ক্ষেত্ৰত আজিৰ দিনটো মানসিক অন্ততন্ত্ৰত ভোগাৰ দিন আজি লোৱা সিদ্ধান্ত ভুল প্ৰমাণিত হব বিপদ বাঢ়িব শুভ বন্ধু বা শুভ মাজত আপোনাৰ নিজৰ কথাবিলাক আজি শ্বেয়াৰ কৰিবলৈ নাপাহৰিব তেওঁলোকে নিশ্চয় সহায়ৰ হাত আগবঢ়াব আৰু তেওঁলোকে ভাল পদক্ষেপ গ্ৰহণ কৰিব আপোনাৰ ক্ষেত্ৰত শিল্পীসকলৰ কাৰণে বৰ এটা পজিটিভ আশা কৰিব নোৱাৰি ছাত্ৰ ছাত্ৰীসকলৰ ক্ষেত্ৰতো পজিটিভ নহয় আজি আপোনাৰ স্বাস্থ্যৰ ক্ষেত্ৰত আপুনি অলপ সজাগ হোৱাটো দৰকাৰ কষ্ট আপোনাৰ বেছি হ'ব আজি আপোনাৰ ক্ষেত্ৰত প্ৰয়োজনীয় যি কাম আছে সেই কামটো আজি নকৰি কাইলৈ কাৰণে আপুনি সাঁচি ৰাখিব পাৰে অৰ্থাৎ আপোনাৰ আজি নতুন কাম আৰম্ভ কৰিলে বৰ এটা ফলপ্ৰসূ নহব আপুনি সংযমী হোৱাটো দৰকাৰ আজি আজি আপুনি লোৱা সিদ্ধান্ত আপোনাৰ ভুল প্ৰমাণিত হব যেতিয়া আপুনি সাউতকৈ কাকো কথা নকব বা আপুনি আজি সিদ্ধান্ত লৈ নেপেলাব ইয়াৰ পিছত আহিছো কন্যা ৰাখিলৈ যদি আপোনাৰ কন্যা ৰাখি হয় তেনেহ'লে আপোনাৰ বন্ধুবৰ্গৰ পৰা সহায় পাব পৰিয়ালৰ পৰা সহায় পাব আৰু পৰিয়াল আৰু বন্ধুবৰ্গৰ পৰা পোৱা সহায়ৰ ভিত্তিত আপোনাৰ জীৱনটো আজি সাৰ্থক হ'ব আজি পজিটিভ ৰিজাল্ট পাব কামবিলাক আপোনাৰ শুই উঠিব আজি নতুন কাম আৰম্ভ কৰিব পৰাকৈ আপোনাৰ কাৰণে দিন হয় ৰাজ সাহাৰ্য লাভৰ দিন থাকে আজি সংগীত স্বাৰ্থত চৰ্চা কৰাসকলৰ কাৰণে আজিৰ দিনটো যথেষ্ট ভাল দিন আজি নতুন ব্যৱসায় আৰম্ভ কৰিব পাৰে আপুনি ইয়াৰ পিছত আহিছো তোলাৰাশিলৈ যদি আপোনাৰ তোলাৰাশি হয় তেনেহ'লে আপোনাৰ আজি ফুৰিব পৰা দিন হয় আজি দীৰ্ঘদ্ব অতিক্ৰম কৰিলে আজি কোনো আপোনাৰ সমস্যাত নহয় অৰ্থাৎ আপুনি সমস্যাৰ সন্মুখীন নহয় আজি বিভিন্ন ঠাইত ফুৰিব পৰাকৈ যোগ থাকে বিদেশ যাত্ৰালৈকে আপুনি যাব পাৰে আজি স্বাস্থ্যৰ ক্ষেত্ৰত আপোনাৰ উন্নত হ'ব ব্যৱসায়িকভাৱে আপোনাৰ সফলতা লাভ কৰিব মান সন্মান আপুনি পাব আৰু সহজে যিকোনো কাম আপোনাৰ কাৰণে আজি সম্ভৱ হৈ উঠিব আৰু নতুন ব্যৱসায় বাণিজ্য আৰম্ভ কৰিম বুলি যদি ভাবিছে তেনেহ'লে আৰম্ভ কৰিব পৰাকৈ যথেষ্ট ভাল দিন আজি বিপদ লিংগৰ পৰা অৰ্থাৎ পুৰুষ হলে মহিলা মহিলাসকলে হলে পুৰুষৰ পৰা বিভিন্ন ক্ষেত্ৰত সহায়ৰ হাত আপুনি পাব আৰু সেই সহায়ৰ হাতৰ জৰিয়তে নিজৰ কৰ্মস্থানত বা নিজৰ লক্ষ্যত আপুনি উপনীত হব পাৰিব আজি আপোনাৰ কাৰণে পজিটিভ দিন বুলি কব পাৰি আৰু স্বাস্থ্যৰ ক্ষেত্ৰতো উন্নত হব পিতৃ মাতৃ স্বাস্থ্যৰ ক্ষেত্ৰতো উন্নত দেখা পোৱা গৈছে ইয়াৰ পিছত দেখিছো বিশ্বিক ৰাখিলৈ যদি আপোনাৰ বিশ্বিক ৰাখি হয় তেনেহলে আপোনাৰ একান্ত প্ৰচেষ্টাতে জীৱনটো সুন্দৰ হৈ উঠিব আজিৰ দিনটো পৰামৰ্শ সাংগঠনিক দিশৰ পৰা আপোনাৰ ব্যস্ততা বাঢ়িব অৰ্থাৎ ৰাজহুৱাভাৱে আপুনি যিকোনো কামত ব্যস্ত থাকিব আৰু সেই হিচাপে আপুনি ৰাজহুৱা স্বীকৃতি পোৱাৰো দিন থাকে আজি আত্মবিশ্বাস আপোনাৰ ক্ষেত্ৰত যথেষ্ট উন্নত হৈ থাকিব পৰিয়ালৰ মাজতো একতা আপোনাৰ ক্ষেত্ৰত বাঢ়িব আজি স্বাস্থ্যৰ ক্ষেত্ৰত আপোনাৰ উন্নত হব কৃষি কৰ্মত জড়িত সকলৰ ক্ষেত্ৰত আজিৰ দিনটো যথেষ্ট ভাল বুলি কব পাৰি ইয়াৰ পিছত আহিছো ধনু ৰাখিলৈ যদি আপোনাৰ ধনুৰাশি হয় তেনেহলে আজি আপুনি আৰ্থিকভাৱে আপুনি কষ্ট বেছি কৰিব লাগিব অৰ্থাৎ আৰ্থিক দিশত আপোনাৰ আজি সমস্যা আহিব স্বাস্থ্যৰ ক্ষেত্ৰত উন্নত যদিও ব্যৱসায়িকভাৱে আপোনাৰ ক্ষেত্ৰত কিছু সমস্যা আহিব নতুন নতুন যিকোনো কাম আৰম্ভ কৰোতে আপুনি কিন্তু পৰামৰ্শ লবলৈ নাপাহৰিব যাতে কামত সন্তুষ্ট বা কামত মন বঢ়ে সেই কথা আপুনি মন কৰিব অন্যথা আপুনি কৰা কামত আজি কিন্তু বৰ এটা পজিটিভ ৰিজাল্ট নাপাব মাংগলিক কামবিলাক যদি আপোনাৰ ঘৰত আছে তেনেহ'লে সেই স্থানতো আপোনাৰ কাৰণে বৰ এটা পজিটিভ নাথাকে উগ্ৰ মনোভাৱ ত্যাগ কৰি আজি আপোনাৰ মনৰ কথাই বা আপুনি জ্যেষ্ঠজনৰ পৰামৰ্শৰে আজি আপুনি কামবিলাক আৰম্ভ কৰিব পাৰে স্বাস্থ্যৰ ক্ষেত্ৰত আপোনাৰ ভাল যদিও বাকী আৰ্থিক দিশটো একেবাৰে বেয়া আজি নিজৰ গোপন কথা বা তথ্যক আন কাৰো হাতত নিদিব বা আন কাৰো প্ৰকাশ নকৰিব অন্যথা আপোনাৰ ক্ষেত্ৰত সমস্যা আহিব ইয়াৰ পিছত আহিছো মকৰ ৰাখিলৈ যদি আপোনাৰ মকৰ ৰাখি হয় তেনেহলে আজিৰ দিনটো আপোনাৰ কাৰণে পজিটিভ দিন বিবাহ বাহুৰ ক্ষেত্ৰত আপোনাৰ কাৰণে ভাল দিন আজি প্ৰেমিক প্ৰেমিকাসকলৰ কাৰণে ভাল দিন পৰিয়ালৰ আন্তৰিকতা বাঢ়িব অৰ্থাৎ আপুনি পৰিয়ালক কিছু সময় দিব পাৰিলে আজিৰ দিনটো যথেষ্ট আপোনাৰ কাৰণে ভাল হব আজি নতুন প্ৰেমৰ সংবাদ পোৱা যাব বিদ্যাৰ্থীসকলৰ কাৰণে আজিৰ দিনটো শুভ বুলি কব পাৰি আজি পজিটিভ ৰিজাল্ট পোৱা যাব ইয়াৰ পিছত আহিছো কুম্ভ ৰাখিলৈ যদি আপোনাৰ কুম্ভ ৰাখি হয় তেনেহলে আজি অপেক্ষা কৰাৰ দিন আপুনি কৰা কামৰ ৰিজাল্ট আজি আপুনি অপেক্ষাই কৰিব লাগিব আজি বৰ এটা পজিটিভ নাথাকে সকলো দিশতে আপোনাৰ সমস্যা আহিব অপ্ৰত্যাশিতভাৱে আপোনাৰ এই সমস্যাবিলাক আপোনাৰ আহিব আজি আপোনাৰ বিদ্যাৰ্থী যদি হয় আপুনি তেনেহ'লে বৰ এটা পজিটিভ নাথাকে নতুন কাম আৰম্ভ কৰোতে আজি সমস্যা আহিব আজি আপুনি নতুন কাম আৰম্ভ নকৰাই ভাল ঘৰুৱা সমস্যাৰ বা ঘৰুৱা ককাই ভাইৰ মাজত যি আন্তৰিকতা আছে সেই আন্তৰিকতা ক'ৰবাত ন ক'ৰবাত আজি বিঘ্নিত হ'ব গতিকে কথা ক ককাই ভাইৰ লগত কোৱা কথা বা কৰা কামৰ ক্ষেত্ৰত আপুনি অলপ সজাগ হ'ব লাগিব ইয়াৰ পিছত আহিছো মীন ৰাখিলৈ যদি আপোনাৰ মীন ৰাখি হয় তেনেহলে পৰিয়ালৰ মাজত বিবাদ হোৱাৰ যুগ থাকে অৰ্থাৎ প্ৰতিপত্নীৰ মাজতো বিবাদ হোৱাৰ যুগ থাকে অৰ্থাৎ প্ৰেমিক প্ৰেমিকাৰ ক্ষেত্ৰতো তেওঁ আপোনালোকে অলপ সমস্যাৰ সন্মুখীন হ'ব গতিকে আজি কথা কওঁতে বা কাম কৰোঁতে আপুনি সাৱধান হ'ব লাগিব স্বাস্থ্যৰ ক্ষেত্ৰত পজিটিভ মানসিকভাৱে কিন্তু একেবাৰে সমস্যা বহুল হ'ব আজি আপোনাৰ ব্যৱসায়ত গ্ৰোথ হ'ব যদিও আপুনি কিন্তু কিছু ক্ষেত্ৰত জ্যেষ্ঠজনৰ পৰামৰ্শ ল'বলৈ নাপাহৰিব আজি আপুনি কৰা কামৰ ৰিজাল্ট ভাল হ'ব কিন্তু পৰিয়ালৰ আন্তৰিকতা এইবিলাকৰ ক্ষেত্ৰত কিন্তু আপোনাৰ সমস্যা আহিব